পুনর কাটি বিহুর খবর উদালগুড়িত কাটি বিহুর বাবে ও টেঙা রবাব টেঙা আদি ফলেরে ভরি পড়েছে বাজার কিন্তু মহামারী করোনার বাবে বাজারত গ্রাহকর উপস্থিতি হেরেঙ্গা উদালগুড়ির পরা কাটি বিহুর বাজার পরিবেশ দেখাব আমার সাংবাদিক রিপুন জয়নাথে আজি কাটি বিহু অসমিয়ার হেপাহর কাটি বিহু আর এই কাটি বিহুতে সকলো অসমিয়াই জি নিজর শস্য পথাৰ আছে সেই শস্য পথাৰত তেওঁলোকে চাকি বন্তি জ্বলাব সন্ধিয়াৰ ভাগলৈ আৰু ৰাতিপুৱাৰ ভাগত আচলতে যি মা প্ৰসাদৰ পৰা আৰম্ভ কৰি যি শৰাইৰ যি এখন বজাৰ যি ফল মূলৰ বজাৰ মোৰ কেমেৰা সহযোগে দেখুৱাব যিহেতু কাতি বিহুত আমাৰ অসমীয়াই যি ঔটেঙাৰ খোলত ঔটেঙা বুলি কয় আৰু এই ঔটেঙাৰ খোলত আচলতে যি শলা দিব পথাৰত আৰু সেইকাৰণে ঔটেঙা আচলতে বজাৰত বিক্ৰী কৰিবলৈ আহিছে মোৰ কেমেৰা সহযোগে কিছু দৃশ্যাংশ দেখুৱাই আছে আচলতে এইদৰেই সকলো বস্তু নৰণ বৰণ হৈ পৰিছে ঔটেঙাৰ পৰা আৰম্ভ কৰি লবৰ ৰবাব টেঙা কল তাৰপিছত এনআৰএছৰ পৰা আৰম্ভ সকলো বস্তু ইয়াতে উভৈনদী হৈ পৰিছে আৰু কিন্তু বজাৰ কিছু সেমেকা দেখা গৈছে যিহেতু ৰাতিপুৱাৰ পৰা ব্যৱসায়ীসকল আহিছে গতিকে তেওঁ কিন্তু যি বেচা যি ধৰণে বেচা বিক্ৰী হ'ব লাগিছিল সেই বেচা বিক্ৰী হোৱা পৰিলক্ষিত হোৱা নাই গতিকে যিসকল বিক্ৰেতা আছে তেওঁলোকৰ পৰা মই জানিব বিচাৰিম কিন্তু মনৰ আচলতে কেনেকুৱা বজাৰ হৈছে বা কি হৈছে মই জানিব বিচাৰিম অলপ উঠিব আপোনালোকে ৰাতিপুৱাৰ পৰা আহিছে বেচা বিক্ৰী কেনেকুৱা বেচা বিক্ৰী এতিয়ালৈকে হোৱা নাই কিছু কিছু মাল আনিছোঁ কিন্তু যোৱাবেলিৰ দৰে এইবেলি তাৰমানে মোটামুটি ধৰ বেচা বিক্ৰী মানুহ ওলাই অহা কৰোনা ভাইৰাছৰ কাৰণে সেইটো হৈছে কৰোনা ভাইৰাছৰ কাৰণে মানুহ আচলতে অলপ হেৰি হৈছে মানে ভয়াটো হৈ আছে এতিয়া আমি ধৰ সাধাৰণ মানুহখিনি ব্যৱসায়ীখিনি অলপমান অসুবিধা হৈছে বস্তু যিমান বস্তু আনিছে এই বস্তুবিলাক আপুনি বিক্ৰী হ'ব বুলি ভাবিছে নাই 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 ইমান আমি আশা কৰা নাই কিছু অলপ হ'ব পাৰে কিন্তু যিমান হ'ব লাগে সিমান নহ'ব বুলি ভাবিছোঁ হয় এইদৰে আচলতে ৰবাব টেঙাৰ পৰা আৰম্ভ কৰি সকলো বস্তু আছিলে উভৈনদী হৈ পৰিছে বজাৰত কিন্তু যি হিচাপে ব্যৱসায় চলিব লাগিছিল বা বিশেষ বিক্ৰী হ'ব লাগিছিলে সেই বিক্ৰী হোৱা নাই এইফালে আহিব বেচা বিক্ৰী কেনেকুৱা যিহেতু ৰাতিপুৱাৰ পৰা ব্যৱসায় ৰাতিপুৱাৰ পৰা বেচা বিক্ৰী একদম অতি বেয়া আমি প্ৰায় 9 মান বজাৰ পৰা ইয়াতে আছোঁ ব্যৱসায় মানে কলৰ মানে হেৰিটো চাহিদাটো একদম কমি গৈছে বেচা বিক্ৰী বেয়া কলৰ আখি যদি 40 টকা কওঁ 20 টকাত আছে গতিকে আকৌ ইফালে লকডাউন দিছে চলাৰ উপায় নাই গতিকে এনেকৈ খাটি খাই আছোঁ অৱস্থা একদম বেয়া হৈ গৈছে তাৰমানে সকলো বস্তুৰে দাম কমি গৈছে মানুহ অহা নাই বজাৰত একদম মানুহ নাই নাই আচলতে এইদৰে এইসকল বিক্ৰেতা বহি আছে কল সন্মুখত লৈ ঔটেঙা সন্মুখত লৈ বিক্ৰী হ'বনে নাই তেওঁলোকে নাজানে গতিকে এটা কথা বিক্ৰী হ'বনে এতিয়া গমে নাপাওঁ ছাৰ ক'বই নোৱাৰোঁ বিক্ৰী হ'বনে আপোনাৰ বিক্ৰী হৈছে ঔটেঙা ঔটেঙাটো চাকি দিবলৈ ঔটেঙা লাগে কিন্তু কি এতিয়া মানুহে কিনিছে নাই নাই কিনা নাই এটাও কিনা মানুহৰ মানে কৰোনা ভাইৰাছৰ কাৰণে মানুহৰ মানে ইচ্ছা নহয় গৈছে মানুহৰ হয় নাই বজাৰ পিছা একদম বেয়া হৈছে একদম বেয়া হয় আচলতে সকলোৱে এক মানে তেওঁলোকে আচলতে ভাবিছে যে আচলতে এই বিক্ৰী হ'ব নাই এইদৰে আৰু এখন ফল মূলৰ দোকান আছে মই তেওঁৰ পৰা মই জানিব বিচাৰিম যে বিক্ৰী কেনেকুৱা বিক্ৰী মানুহে নাহে বিক্ৰী কেনেকুৱা হ'ব মানুহ চোন একদম নাহে টাউনত মানুহ নাই খালী থাকে টাউনটো কাতি বিহুৰ কাৰণে বিক্ৰী হোৱা নাই এনেকুৱা সেনেকৈ কাতি বিহু আগতে কেনেকুৱা ভিৰ লাগিছিল যে মানুহে নাই টাউনত আচলতে ৰাতিপুৱাৰ পৰা এইসকল ব্যৱসায়ীয়ে সকলোফালে মোৰ কেমেৰা সহযোগে দেখুৱা সম্ভৱ হ'লে দেখুৱাব সকলোফালে এইদৰে বস্তুবিলাক লৈ পেলাই সকলো বহি আছে কিন্তু মানুহ যি হিচাপে যি হাৰত বিক্ৰী হ'ব লাগিছিল সেই হাৰত বিক্ৰী হোৱা নাই খবৰ আৰু আছে সময়